নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি যোজনাৰ সম্পৰ্কত। প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি যোজনাৰ অন্তৰ্গত ইনষ্টলমেণ্ট সম্পৰ্কত আজি এটা গুৰুত্বপূৰ্ণ আপডেট আপোনালোকলৈ আগবঢ়াব খুজিছো। ইতিমধ্যে ভাৰত চৰকাৰে গ্ৰহণ কৰা এখন সৰ্ববৃহৎ আঁচনি। ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ কৃষকসকল এই আঁচনিৰ দ্বাৰা উপকৃত হৈছে। ইতিমধ্যে ভাৰত চৰকাৰে 10টা কিস্তি এই আঁচনিৰ জৰিয়তে কৃষকসকললৈ আগবঢ়াইছে। এতিয়া 11তম যিটো কিস্তি চৰকাৰে কৃষকসকললৈ আগবঢ়াব, সেই কিস্তি সম্পৰ্কত এটা নতুন আপডেট আহিছে। এতিয়া আপোনালোকে চাওক, PM কিষাণ আপডেট কমপ্লিট eKYC বিফোৰ 31 মাৰ্চ অৰ ইউ উইল নট গেট ₹2000। অৰ্থাৎ 31 মাৰ্চৰ ভিতৰত যদি KYC আপডেট নকৰে তাহলে কৃষকসকলৰ 11তম যিটো কিস্তি সেইটো তেওঁলোকৰ নোসোমাব। এতিয়া চাওক, ইফ দ্য eKYC ডিটেইলছ আৰ নট কমপ্লিটেড দেন দ্য গভৰ্ণমেণ্ট উইল নট ট্ৰেন্সফাৰ ₹2000 11 installment in your bank account. It must be noted that a few months back the government had made eKYC mandatory for all the farmers, but due to some reasons, things were put on hold. And want your next installment without any problem, then complete your eKYC as earlier as possible. According to media reports, all the farmer beneficiaries have been asked to complete the eKYC before 31 March 2022 so that the 11 installment can be transferred in their bank account. অৰ্থাৎ 31 মাৰ্চৰ ভিতৰত যদি eKYC আপডেট কৰা নহয় তেতিয়াহ'লে আপোনাৰ একাউণ্টত 11তম কিস্তিৰ 2000 টকাটো নোসোমাব। আৰু যদি নকৰে তেতিয়াহ'লে আপোনালোকে চাওক, if the eKYC details are not completed then the government may not send ₹2000 in your bank account. It must be noted that few months back the government had made eKYC mandatory for all the farmers, but due to some reasons things were put on hold. Now the eKYC link has been activated on the official website so that farmers can complete their details. অৰ্থাৎ আপোনালোকে eKYC আপলোড কৰিব পাৰিব অফিচিয়েল ৱেবছাইটত। এতিয়া অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে কেনেকৈ eKYC আপলোড কৰিব সেই সম্পৰ্কে আলোচনা কৰাৰ আগতে আমি চাই লওঁ কিহৰ কাৰণে eKYC মেণ্ডেটৰী কৰা হৈছে। Why is the eKYC mandatory for PM Kishan scheme? Last year, Modi government had made eKYC mandatory for all the farmers registered under Pradhan Mantri Kishan Samman Nidhi Yojana. The decision has been taken to prevent fraud schemes and ineligible people from taking the benefit of this scheme. ইয়াৰ পৰা আমি গম পাইছোঁ যে eKYC বাধ্যতামূলক কৰাৰ মূল কাৰণ হৈছে যে প্ৰকৃত যিসকল কৃষক তেওঁলোক যাতে এই আঁচনিৰ দ্বাৰা উপকৃত হ'ব পাৰে। এতিয়া কথা হ'ল, আমি কেনেকৈ eKYC আপলোড কৰিম সেইটো এটা ডাঙৰ কথা। আপডেট কৰিবৰ কাৰণে আমি কি কৰিম? প্ৰথমতে আপোনালোকে PM কিষাণ মোবাইল এপ বা লেপটপ বা কম্পিউটাৰৰ জৰিয়তে অফিচিয়েল যিটো ৱেবছাইট আছে PM কিষাণ যোজনাৰ যিটো অফিচিয়েল ৱেবছাইট তালৈ যাওক। নেক্সট ষ্টেপত অন দ্য ৰাইট হেণ্ড ছাইড at the farmers corner option you will get find eKYC option. গতিকে eKYC অপশ্যনত আপোনালোকে ক্লিক কৰক। আফটাৰ দিছ এণ্টাৰ ইউৰ আধাৰ এণ্ড ক্লিক অন দ্য চাৰ্চ বটন। অৰ্থাৎ ইয়াৰ পিছত আপুনি আধাৰ নাম্বাৰ এণ্টাৰ কৰক, তাৰপিছত আপুনি ক্লিক বটনত চাৰ্চ কৰক। তাৰপিছতে আপোনালোকে যিখিনি ডাটা বিচাৰে অৰ্থাৎ ফিল ইন দ্য ৰিকুৱাৰ্ড ডিটেইলছ এণ্ড ছাবমিট কৰক। আৰু ইয়াৰ পাছতো যদি আপোনালোকক ইনভেলিড দেখুৱায় তেতিয়াহ'লে আপোনালোকে ওচৰৰ যিকোনো এটা CSC চেণ্টাৰলৈ যাওক আৰু CSC চেণ্টাৰত গৈ পেলাই আপোনালোকে এই কামখিনি কৰিব পাৰে। চৰকাৰে 11 ইনষ্টলমেণ্ট কেতিয়া ঘোষণা কৰিব সেই সম্পৰ্কে আমি চাওঁ। PM কিষাণ 11 ইনষ্টলমেণ্ট ৰিলিজ ডেটটো চাওক। এজ পাৰ চ'ৰ্চেছ দ্য নেক্সট ইনষ্টলমেণ্ট উইল বি ৰিলিজড ইন এপ্ৰিল অৰ মে' 2022। অৰ্থাৎ এই বছৰৰ এপ্ৰিল বা মে' মাহত আপোনালোকৰ একাদশ কিস্তি একাউণ্টত সোমাব। কিন্তু মনত ৰাখিব, যদি আপোনালোকে 31 মাৰ্চৰ আগত eKYC আপডেট নকৰে তেতিয়াহ'লে আপোনালোকে এই একাদশ কিস্তিৰ ধনৰাশি পোৱাত অসুবিধা হ'ব। গতিকে সকলোৱে অতি সোনকালে 31 মাৰ্চৰ আগত eKYC আপডেট কৰক। আজিলৈ ইমানেই। থেংক ইউ।